एवरीवन वेलकम टू माय यूट्यूब चैनल मोर यूट्यूब चैनल आपोनालोक सकलोके स्वागतम जनाइसु आज रांधिबोले गई आसु फिसकारीर आंजा आपोनालोके भिडिओटो हेहर लैके चाइ थाकिबो जदिहे भाल लागिले ते लाइक कमेन्ट सब्सक्राइब करि दिबो मोर चैनलटो एतु मोर फार्स्ट ब्लग हय अन करि लमु प्रथमे अन करि लय केआहिखोन पाटी दिलु गरम होबोले आरो मय याते अलप तेल ब्यवहार करिसु मासतु भाजिबोले मो हानि दिया नाय एनेके उपरते दि दिसु आरो हल्दी दिसु उपरत माखिनि ভালকে হেই হোৱা লকে ফ্রাই কৰি লও ৰঙা হোৱা লকে মাছ ৰান্ধিবলে মই জিকা কাটি লৈছো অলপ ইয়া জলকীয়া গুৰি লৈছো এটো ধনিয়া গুৰি এটো হালধি গুৰি এটো নিমখ আৰু পিয়াজ আৰু অলপ নহৰু লৈছো এতিয়া মই ইয়াত দি দিম উদি থাকিব प्रयोजन अनुसरी हालधि दिसु जिया गुड़ी दिसु और स्लाइट जलकिया गुड़ी दिसु लड़ाई लो लड़ाई लो और इतना मैं इतना काटि थोड़ा जिका खि दी दूँ प्रथम अन कर लाही पाती दिल गरम हमले আৰু মই ইয়াতে অলপ তেল ব্যৱহাৰ কৰিছো মাছটো ভাজিবলৈ কইলি হ্যাঁ তেল গৰম হৈ কেআহি মই মাছ দি দিছো দেখা পা দেঙা মাছ ইয়া দি আছো মাছখিনি ফ্রাই কৰি লওঁ মই অলপ নিমখ দিছোঁ মই সানি দিয়া নাই এনেকৈ ওপৰতে দি দিছোঁ আৰু হালধি দিছোঁ ওপৰত মাছখিনি ভালকৈ হেৰি হোৱালৈকে ফ্ৰাই কৰি লওঁ ৰঙা হোৱালৈকে মাছ ৰান্ধিবলৈ মই জিকা কাটি লৈছোঁ অলপ ইয়া জলকীয়া গুৰি লৈছোঁ এইটো ধনিয়া গুৰি এইটো হালধি গুৰি এইটো নিমখ আৰু পিঁয়াজ আৰু অলপ নহৰু লৈছোঁ এতিয়া মই ইয়াত প্রয়োজন অনুসৰি হালধি দিছো জিয়া গুড়ি দিছো আৰু স্লাইট জলকীয়া গুড়ি দিছো লড়াই লো লড়াই লো আর এটা মই ইয়াত কাটি থোৱা জিকা খিনি দি দিম লড়াই দি অকমান সিজিবলৈ দিম ভাত মাৰি ভাজি লোৱা মাছকেইটি ইয়াতে থৈ লৈছো লৰাই দিছোঁ সকলোখিনি পানী দিয়া নাই এতিয়া অকণমান সিজিবলৈ দিওঁ তাৰপাছত অকণমান অকণমান লৰাই দিছোঁ এয়া তেল বিৰিঙি উঠিছে আকৌ মই এতিয়া ঢাকনখন মাৰি দিম অকণমান সিজিবলৈ দিছোঁ
ঢাকনাখন লৰাই দিম। জিকাখিনি সিজিলে, সিজাৰ লগে লগে মই মাছ এপিচ এপিচকে ইয়াত দি দিম। মাছকেইডোখৰ ফ্ৰাই কৰোঁতে ভাঙাই গ'ল। মাছখিনি দিয়া হৈ গ'ল, এতিয়া মই সিজিবলৈ দিম 5 মিনিট। এয়া মোৰ ৰৌ মাছৰ আঞ্জাখন হৈ গ'ল, দিছোঁ অফ কৰি দিছোঁ। তৰকাৰীৰ পৰা উঠাই ল'লোঁ, উঠাই ল'লি বাউলত ছেভ কৰিছোঁ। এয়া মোৰ আঞ্জা ৰেডি, ৰৌ মাছৰ আঞ্জা ৰেডি হৈ গ'ল।